2020 বৰ্ষৰ PETC কোর্সৰ ৰিজাল্ট আহি গল এতিয়া ক্যান্ডিডেট চেক কৰিব পাৰিব সিলেকশন ক্যান্ডিডেটৰ লিষ্ট যিটো মোবাইলতে ভিডিঅ' চাইছে হেই মোবাইলতে চেক কৰিব পাৰিব লিষ্ট যি সকল ক্যান্ডিডেটৰ লিষ্টত নাম আহিছে হেই সকল ক্যান্ডিডেট এতিয়া এডমিশন লব পাৰিব সিলেকশন ক্যান্ডিডেটৰ লিষ্ট এই ভিডিঅ' ডেসক্রিপশনত লিংক দিয়া থাকিব হেই লিংকত ক্লিক কৰি ডাউনলোড কৰিব পাৰিব তাৰ পিছত ইয়াতে চাইলক ইয়াত কৈছে যে নেম অফ কোর্স কোর্সৰ নাম হ'ল প্রি এক্সামিনেশ্যন ট্রেনিং কোর্স যাক আমি PETC বুলি কওঁ ইয়াতে কৈছে যে প্রি এক্সামিনেশ্যন ট্রেনিং কোর্স ফর সিভিল সার্ভিস IAS ইত্যাদি তাৰপিছত ইয়াতে উল্লেখ কৰিছে সিলেকশন টেস্ট হৈছিল নৱেম্বৰ মাহৰ 22 তাৰিখে যিসকল ক্যান্ডিডেট নৱেম্বৰ মাহৰ 22 তাৰিখে পৰীক্ষা দিছিল সেইসকল ক্যান্ডিডেটৰ লিষ্ট আহিছে এইটো হ'ল লিষ্ট ইয়াতে ক্যান্ডিডেটৰ নাম আহিছে ক্যান্ডিডেটৰ নাম তাৰপিছত কেটেগৰি কি হয় ৰোল নম্বৰ কিমান ইয়াত উল্লেখ আছে তাৰপিছত ইয়াতে কৈছে যায় ক্যান্ডিডেটৰ এতিয়া 1 ডিচেম্বৰ মাহৰ 1 তাৰিখৰ 10টা বজাত যাব দিছে ইয়াতে উল্লেখ কৰিছে ডিচেম্বৰ মাহৰ 1 তাৰিখত যাব লাগিব আসাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ ইয়াতে যাব লাগিব এই কলেজত যাব লাগিব অৰিজিনেল ডকুমেণ্টছখিনি লৈ যাব লাগিব লগতে কৈছে যে ডিমাণ্ড ড্ৰাফ্ট কৰিব লাগিব 5000 ইয়াতে এড্ৰেছ দিছে পেবল এট SBI IIBM ব্ৰাঞ্চ খানাপাৰা ইয়াতে এড্ৰেছ উল্লেখ কৰিছে তাৰপিছত ইয়াতে কৈছে যে ফেভাৰ অফ ডাইৰেক্টৰ আসাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ ছচাইটি 5000 এইটো ডিমাণ্ড ড্ৰাফ্ট কৰিব লাগিব তাৰপিছত ইয়াতে কৈছে যে 2000 কোৰ্চ ফি দিব লাগিব ইয়াতে উল্লেখ কৰিছে কেছ দিব লাগিব ইয়াত উল্লেখ কৰিছে তাৰপিছত ইয়াতে কৈছে যে ক্লাছ আৰম্ভ হ'ব ডিচেম্বৰ মাহৰ 1 তাৰিখৰ পৰা ক্লাছ আৰম্ভ হ'ব ইয়াতে উল্লেখ কৰিছে এতিয়া কাম কৰক নটিফিকেশ্যন চেক কৰিবলৈ লগতে চিলেকশ্যন কেণ্ডিডেটৰ নাম চাবলৈ এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব এই লিংকত ক্লিক কৰি মোবাইলতে চেক কৰিব পাৰিব ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ এতিয়াই চেক কৰক